পশ্চিম বংগর বীরভূম তীব্র উত্তেজনা রামপুরহাট টিএমসি নেতা হত্যার পিছতে উত্তেজনাপূর্ণ পরিবেশে বিরাজ করেছে সোমবার নিশা রামপুরহাটত এক হিংসাত্মক ঘটনার সূত্রপাত ঘটিছিল রামপুরহাটর কেইবাটাও ঘর অগ্নিসংযোগ করেছিল দুর্বৃত্তই জ্বলি সাখার হয়েছিল ইটোর পিছত সিটো বাসগৃহ জীবন্তে অগ্নিদগ্ধ হয়ে আঠজনক লোকর মৃত্যু ঘটিছিল আর তার পিছরে পৰা এটা চেপা উত্তেজনায় বিরাজ করে আছে গোটে অঞ্চলটোর ঘটনাস্থলী নিয়োগ করা হয়েছে আরক্ষী নিরাপত্তা রক্ষী আর অগ্নিকাণ্ডর আড়ত টিএমসি জড়িত থকার অভিযোগ করেছে বিজেপিয়ে মমতা ব্যানার্জি সরকারক তিন দিনের ভিতর রিপোর্ট দাখিলের নির্দেশ দিয়া হয়েছে ঘটনাক লৈ আজি পশ্চিমবঙ্গ বিজেপির আছে প্রতিবাদী কার্যসূচী আঠজনক লোকর মৃত্যু ঘটিছিল পশ্চিমবঙ্গের বীরভূম আর বীরভূমর এনে এক পরিবেশের পিছত এতিয়া তীব্র উত্তেজনা রামপুরহাট টিএমসি নেতাক হত্যা করার পিছতে উত্তেজনাপূর্ণ পরিস্থিতিয়ে বিরাজ করেছে টিএমসি নেতার হত্যাকাণ্ড আর তার পিছতে দুর্বৃত্তই কেবাটিও ঘর জ্বলাই দিয়ে রামপুরহাটত হিংসাত্মক ঘটনার সূত্রপাত ঘটে রামপুরহাটর কেবাটাও ঘর অগ্নিসংযোগ করলে দুর্বৃত্তই আর এতিয়া গোটে অঞ্চলটির নিরাপত্তারক্ষী গিজ গিজে আছে আঠজনক লোকর মৃত্যু ঘটিছিল জীবন্তে অগ্নিদগ্ধ হয়ে অধিবক্তা রিণিমা বেগম হত্যাকাণ্ডের তদন্ত অব্যাহত আছে হত্যাকারীর সন্ধানত বরপেটা আরক্ষীর অভিযান চলা হয়েছে ভেল্লার বনবরিয়া গাঁওয়ের মহিলাসহ আটক করা হয়েছে তিনজনক আটক করা হয়েছে জাকির আলী টিরা আলী মুনমুন বেগমক মুনমুন বেগম রিণিমা বেগমর জ্যেষ্ঠ ভাতৃ হারুন আলীর পত্নী বাপন আলী নামের আন এজন অভিযুক্তকও আটক করা হয়েছে মঙ্গলবারে গ্রেপ্তার করেছিল দুই অভিযুক্ত অধিবক্তা রিণিমা বেগমর হত্যাকাণ্ড নির্মম হত্যাকাণ্ডর তদন্ত অব্যাহত আছে তদন্ত আগবাই লৈ গেছে আরক্ষীয়ে হত্যাকারীর সন্ধানত বরপেটা আরক্ষীর অভিযান চলিছে ভেল্লার বনবরিয়া গাঁওখনের মহিলা এগারী অভিযুক্তক মহিলা অভিযুক্ত সহ তিনজনক আটক করা হয়েছে আটকাধীন লোক কেজন হয়েছে জাকির আলী টিরা আলী আর মুনমুন বেগম মুনমুন বেগম হয়েছে রিণিমা বেগমর জ্যেষ্ঠ ভাতৃ হারুন আলীর পত্নী আর বাপন আলী নামের আন এজন অভিযুক্তক ইতিমধ্যে আটক করে সোধা পোছা করে আছে আরক্ষীয়ে মঙ্গলবারে গ্রেপ্তার করেছিল দুই অভিযুক্তক অধিবক্তা রিণিমা বেগম হত্যাকাণ্ড যে হত্যাকাণ্ড যথেষ্ট প্রতিক্রিয়া সৃষ্টি করেছিল আরক্ষীয়ে তদন্ত অব্যাহত রাখিছে আটক করা হয়েছে ইজনের পিছত সিজনক বিশেষ আটক করা হয়েছে জাকির আলী টিরা আলী আর মুনমুন বেগম মুনমুন বেগম সম্পর্ক আছিল মহিলাগীর নিহত মহিলাগীর সম্পর্কীয় আছিল অধিবক্তা রিণিমা বেগমর হত্যাকাণ্ডত কোন পোনপটিয়া জড়িত আরক্ষীয়ে তদন্ত আগবাই লৈ গেছে এই মুহূর্তে ফোনযোগে সংযুক্ত হয়েছো আমার সাংবাদিক বরপেটার পর নিরঞ্জন দাসর সহ নিরঞ্জন রিণিমা বেগম হত্যাকাণ্ডর যথেষ্ট চাঞ্চল্য সৃষ্টি করেছে হত্যাকারী সন্ধানত আরক্ষীর অভিযান কি দূর আগবাড়িছে গীতাশ্রী আসলে রিণিমা জি বেগম রিণিমা বেগমর হত্যাকাণ্ডর একটা নতুন মূর আজি আমি দেখবলে পাইছো রাতেপার ভাগত আজি যিণিমা বেগম রিণিমা বেগমর ঘরের অসরে চারিজনক আজি আটক করেছে বিশেষ এজন বৌয়েক মুনমুন বেগমক আরক্ষীয়ে সুৎপোষর ভাবে আটক করেছে জ্যেষ্ঠ ভাতৃ হারুন আলীর পত্নী আছিল আর বিশেষ জাকির আলী টিরা আলী আর বাপন আলী প্রথমতে পলাতক আছিল কিন্তু বাপন আলীকও আটক করেছে গতি হত্যাকাণ্ডর একটা নতুন মূর আসলতে লৈছে কিন্তু যাকালি আমি দেখবলে পাইছিলো যে অভিযোগ করেছিল যলকর এজন ডাক্তরের কথা কৈছিল আর এজন জুম্মা নামের এজনের কথা কইলকো ইতিমধ্যে আটক করে পুলিশে সুৎপোষ অব্যাহত রাখিছে কিন্তু এটা নতুন মূর দেখা হয়েছে যে ঘরের মানুষে জড়িত আছে নাকি এনেকা কথা পড়েছে কারণ মুনমুন বেগম হয়েছে বৌয়েক গতি নতুন মূর এটা দেখা গেছে রিণিমা বেগমের বিভিন্ন ধরনের শত্রু আছিল আমি জানিব পৰা মতে যেহেতুকে অধিবক্তা আছিল আর কিছু এনেহেন ধরনের বিভিন্ন কারণত বিভিন্ন শত্রুতা থাকা বলে আমি গম পাইছিলো মাটি বাড়ি সংক্রান্তীয় শত্রুতা আছে আর গতি এতিয়া তদন্ত আরক্ষীর তদন্ত কেনেদরে আগবাড়ি যায় আর তদন্ত অব্যাহত যেহেতুকে আরক্ষীর যথেষ্ট আগবাড়াই লৈ গৈছে নতুনক যেহেতুকে চারিজনক আটক করেছে আর
তদন্ত কৰি আছে আৰু তদন্তৰ পাছতে স্পষ্ট কৰিব আৰক্ষী আসলে কোন হত্যাকাৰী আৰু হত্যাকাৰীক নিশ্চয়কৈ আটক কৰিবলৈ প্ৰকৃত হত্যাকাৰীক আটক কৰিবলৈ বৰপেটা আৰক্ষী জোৰদাৰ অভিযান চলাই আছে আৰু প্ৰকৃত হত্যাকাৰীৰ কথা কোনে হত্যা কৰিছে তাৰ নিশ্চয়কৈ পোহৰলৈ আহিব ধন্যবাদ নিৰঞ্জন দাস আমাৰ সবিশেষ জনোৱাৰ বাবে কিন্তু এই হত্যাকাণ্ডত এতিয়া পৰিয়ালৰ লোক কৰবাত জড়িত হৈ আছিল নেকি এই প্ৰশ্ন উত্থাপন হৈছে নগর বহু ব্যবসায়িক প্রতিষ্ঠানত বিক্রী কর বিভাগের অভিযান চলিছে গুয়াহাটির পর যা বিক্রী কর বিভাগের দলের অভিযান চলিছে জিএসটির তথ্য বিচারি চলা হয়েছে অভিযান হোটেল পিজুস রিজেন্সি লৈ তলব বহু ব্যবসায়িক ইতিমধ্যে হোটেল পিজুস রিজেন্সি লৈ বহু ব্যবসায়িক তলব করা হয়েছে মতা হয়েছে নগর খবর নগর বহু ব্যবসায়িক প্রতিষ্ঠানত বিক্রী কর বিভাগে অভিযান চলাইছে জিএসটি সম্পর্কীয় এই অভিযান গুয়াহাটির পর যা বিক্রী কর বিভাগের দলের এই অভিযান চলিছে জিএসটি তথ্য বিচারি চলা হয়েছে অভিযান ফেক আইটি সি লৈছে ফেক ইস্যু কৰিছে বিল ইস্যু কৰিছে হেতু হেতু রিগার্ডিং তেখেতৰ ষ্টেটমেণ্ট চলি আছে অলরেডি আমি তেখেতৰ গোডাউন আৰু প্লাস তেখেতৰ যোনটো বিজনেস প্রেমাইস কিখন দোকান আপুনি কৰিছিলে আপোনাৰ শ্যাম হার্ডওয়ার আগরওয়াল হার্ডওয়ার আৰু শ্রী সিদ্ধি বিনায়ক স্টিল সবরে আপোনাৰ টেক্স ফেল টেক্স ফেল নহয় তেখেতে তেখেতসকলে কি কৰিছে আপোনাৰ আপোনালোকে জিএসটি বুজি পাব যেতিয়া বিলখন ইস্যু কৰে তাৰ লগত আপোনালোকে গুডস পঠাব লাগে এতিয়ালৈকে যদি আপুনি সেই কিবা ইনভয়েস এখন ইস্যু কৰিছে তাত লগত আপোনাৰ কিবা বস্তু যাব লাগিব সেই যে আপোনালোকে আইৰণ ৰড বিচিছে তাৰ যদি ইনভয়েস যায় তাৰ লগত কৰেছপণ্ডিং আপোনাৰ সেই আপোনাৰ গুডছ যাব লাগে সেইটো গুডছটো তেওঁলোকে পঠোৱা নাই পঠোৱা পেলাই অকল ইনভয়েস বিল ট্ৰেডিং কৰিছে বিল ট্ৰেডিং কৰি পেলাই আমি ধৰা পেলালোঁ তাৰপিছত তেখেতসকলৰ গোডাউন প্লাছ তেখেতৰ যোনটো বিজনেছ প্ৰেমাইচেছ তেখেতৰ গোডাউন দোকান আছে আপোনালোকৰ আমি তিনিখন দোকান কভাৰ কৰিছোঁ আজি শ্ৰী সিদ্ধি বিনায়ক ষ্টীল আগৰৱাল হাৰ্ডৱেৰ আৰু শ্ৰী শ্যাম হাৰ্ডৱেৰ এটা বৰ্তমান চিল আছে বৰ্তমান চিল আছে আমি ইনভেষ্টিগেশ্যন কৰি আছোঁ তেখেতৰ ষ্টক লোৱা হৈছে ষ্টকত আমি ডিফাৰেঞ্চ পাইছোঁ প্লাছ আপোনাৰ যিখিনি ফেক ইছ্যু কৰিছে তেখেতসকলে আপুনি পইচাখিনি ঘূৰাই দিব ব্রেকিং নিউজ এই মুহূর্তত মহানগরীর আর জি বরুয়া পথত এক ভয়ঙ্কর দুর্ঘটনা সংঘটিত হয়েছে টেঙ্কারক খুন্দা প্রাণ হেরাইছে এজন লোকে পানি কড়িয়া ট্রাকর চেপাত ডিজেন বৈশ্য নামৰ ব্যক্তিগৰাকীৰ মৃত্যু ঘটিছে ডিজেন বৈশ্য নামৰ লোকজন সাফাই কর্মী এপোলো হাসপাতালৰ সাফাই কর্মী আছিল লোকজন আর ডিজেন বৈশ্যর ঘর জনাগমতে নলবাৰীৰ জাগ্ৰাত ব্রেকিং নিউজ এই মুহূর্তত মহানগরীত আন একটা পথ দুর্ঘটনা সংঘটিত হয়েছে একটা ভয়ঙ্কর পথ দুর্ঘটনা জুরোডত সংঘটিত হয়েছে পথ দুর্ঘটনাটি মহানগরীর আর জি বরুয়া পথত এই পথ দুর্ঘটনা আর ট্যাঙ্কারক খুন্দাত প্রাণ হেরাইছে এগারী ব্যক্তিয়ে পানি কড়িয়া ট্রাকর পানি কড়িয়া যি ট্যাঙ্ক থাকে ট্যাঙ্কার থাকে সেই ট্যাঙ্কারর চেপাত ডিজেন বৈশ্যর মৃত্যু ঘটিছে গোটে অঞ্চলট ধোয়া ধোয়া ডিজেন বৈশ্য নামৰ লোকজন সাফাই কর্মী আছিল আর এপোলো হাসপাতালের সাফাই কর্মী বলে জানা গেছে লোকজনক ডিজেন বৈশ্যর ঘর হয়েছে নলবাড়ির জাগ্ৰাত সর্বানন্দ সোণোৱালক নির্বাচনত জয়ী করার বাবে কোনো আগতীয়া পরিকল্পনা নকৰাকৈ নির্বাচনী সভাত মাজুলী যোৰহাট দলং নির্মাণের কথা ঘোষণা করেছিল পথ পরিবহন আর রাষ্ট্রীয় ঘাইপথ বিভাগের মন্ত্রী নীতিন গাডকাৰীয়ে নির্বাচনী সভালৈ যোৱাৰ সময়ত হেলিকপ্টারতে সর্বানন্দ সোণোৱালে তেওঁক হাত ধরে হেনো মাজুলী যোৰহাট দলং নির্মাণের ঘোষণা কৰিবলৈ কৈছিল দলং ঘোষণা নহলে সর্বানন্দ সোণোৱালে নির্বাচনত পরাজিত হব বলে কোৱাৰ বাবে ভয়তে দলং ঘোষণা কৰিছিল গাডকাৰীয়ে আৰু সেই ঘোষণায় আজি যেন বাস্তব হওয়ার পথত অগ্রসর হয়েছে ব্রহ্মপুত্রর উপর নির্মাণ করে থাকা আসলতে যখন মাজুলী যোৰহাট সংযোগী দলং এই দলংখনের আঁরর কাহিনী লোকসভাত অবগত করলে পথ পরিবহন আর রাষ্ট্রীয় ঘাইপথ বিভাগের মন্ত্রী নীতিন গাডকাৰীয়ে কি হয়েছিল তেওঁ কলে বিবরী
ब्रह्मपुत्र के ऊपर भी अभी तक ये बहुत ब्रह्मपुत्र तो सागरी है और उसमें भी आपके यहाँ जितने मांगे उतने जिसका आपने कल माजोली का उल्लेख किया मेरे से गलती हो गई। मैं सोनवाल जी के प्रचार में आया था माजोली और वो सोनवाल जी मुख्यमंत्री थे और मुझे हाथ दबा दबा कर हेलीकॉप्टर पर आप एक ही करो आप बोल दो तो मैंने बोला अरे मुझे कुछ मालूम नहीं कॉस्ट कितनी है क्या है तुम मुझे कर रहे हो जबरदस्ती। बोले आप बोल दो मैं चुनाव जीतूंगा नहीं तो मैं हार जाऊंगा ये लोग नाराज हैं। उसने मुझे इमोशनल ब्लैकमेलिंग शब्द बराबर नहीं है पर इमोशनल हाथ दबाकर थोड़ा सा ऐसा डरा दिया कि मैं पब्लिक मीटिंग में गया और मैंने कहा कि माजोली का पुल हम बना देंगे। जैसे मैं आया दिल्ली तो मेरे अधिकारी ने बताया कि सर आपको पता ही है ब्रिज कितने कीमत का है। बोला कितना? बोले 6,000 करोड़ का। मेरा एकदम डाउन हो गया। मैं बोला 6,000 करोड़ एक ही ब्रिज के लिए कैसे देना? और आपको बता दो अध्यक्ष महाराज ये कितना अच्छा काम हुआ। हमने एक नई टेक्नोलॉजी लाई। वैसे भी स्टील और सीमेंट का 40% हम कंज्यूम करते हैं और मार्केट में भाव बढ़ाते जा रहे हैं। मेरा तो बात चल जाए तो मैं स्टील और सीमेंट का उपयोग ही खत्म कर दूंगा रोड से ताकि ये घूमते रहे। क्योंकि हमने क्या किया कि ये जो ऑस्ट्रेलिया अपना सिंगापुर में और मलेशिया में एक टेक्नोलॉजी आई ये जो दो बीम दिख रहे हैं आपको इसके इसमें मेट्रो में सब जगह पर डिस्टेंस होता है 30 मीटर और अभी हमने ये तय किया कि वहां जो टेक्नोलॉजी आई है ये दो पियर के बीच का डिस्टेंस 120 मीटर तक हो सकता है। क्योंकि ऊपर का जो बीम डालते हैं उसका कास्टिंग स्टील फाइबर में होता है और अध्यक्ष महाराज हमने वो मैंडेटरी किया और टेक्नोलॉजी नहीं लाई वर्ल्ड की जितनी अच्छी टेक्नोलॉजी वो लाने की कोशिश करे वो हमने स्वीकार की और फिर ये माजोली आइलैंड का टेंडर निकाला। और आपको बताते हैं मुझे खुशी हो रही है कि 6000 करोड़ का ब्रिज हमने 680 करोड़ में यूपी ब्रिज कारपोरेशन को दिया और यूपी ब्रिज कारपोरेशन अभी वहां काम कर रही है और शायद मैं इस साल में एक साल में उसके उद्घाटन के लिए आ जाऊंगा। আৰু সেয়া আছিল মাজুলী দলঙৰ আঁৰৰ কিছু কাহিনী। পৰৱৰ্তী খবৰ ডুমডুমা নগৰত এতিয়া একাংশ দাদাগিৰি স্বৰূপ ব্যৱসায়ীয়ে নিজ খেয়ালখুচি মতে পদপথত চলাইছে ব্যৱসায় যাৰ ফলত সৃষ্টি হৈছে ব্যাপক যানজঁটৰ। এনে যানজঁটৰ ফলতে ই ৰিক্সা চালক আৰু পদপথৰ ব্যৱসায়ীৰ মাজত খণ্ডযুদ্ধ লাগে। ডুমডুমা ডেইলি বজাৰত দুয়োফালে পদপথৰ ওপৰত ব্যৱসায়ীসকলে দোকানৰ ব্যৱসায় চলাই থকাৰ সময়তে ই ৰিক্সা চালক এজনে সামগ্ৰী কঢ়িয়াই আনোতে পদপথৰ ব্যৱসায়ী এজনৰ ত্ৰিপালৰ এডাল ৰছী ছিঙি পৰাকেন্দ্ৰ কৰি ঘটনাৰ সূত্ৰপাত ঘটে খণ্ডযুদ্ধ আৰম্ভ হয়। ই ৰিক্সা চালকখনটাই পদপথত ব্যৱসায় কৰা ব্যৱসায়ীসকলক তীব্ৰ সমালোচনা কৰে আৰু শীঘ্ৰে পদপথৰ ব্যৱসায়ীসকলক তেওঁলোকৰ দোকান বন্ধ কৰাৰ দাবী জনায়। ডুমডুমা ৰাজচক্ৰ বিষয়াক দাবী স্মাৰক পত্ৰ এখনো প্ৰদান কৰে। ডুমডুমা টাউনত আজি 5 বছৰ ধৰি আমি ৰিক্সা চলাই আছো। আজি কি হ'ল ফুটপাথৰ কথা আপুনি চাওক, এই ৰাস্তাৰ মাজত এইবিলাক দোকানীয়ে কি হয় ৰাস্তাৰ মাজত আজি কি হ'ল এই শাক চবজি দোকান ৰাস্তাৰ মাজত লগাই আছে। আজি কি হ'ল ৰাস্তাৰ মাজত দোকান আমাৰ এজন সতীৰ্থ এজনে লগৰ এজনে আজি ৰিক্সাখন আনোতে এই ত্ৰিপালবিলাক দেখিছে ন ত্ৰিপালখন ৰছী এডাল চিঙোতে কি হ'ল আমাৰ কি হ'ল ৰিক্সা চলক এজনক টিঙেৰে টিংটো লৈ মাথা ফালি দিছে। সেইটো কাৰণে আমি আজি কি বুলি কয় ফুটপাথবিলাক ক্লিয়াৰ কৰিবৰ কাৰণে আমি চৰকাৰক দাবী জনাইছোঁ। আমাৰ ডুমডুমাৰ পৌৰসভাক দাবী জনাইছোঁ, প্ৰশাসনত দাবী জনাইছোঁ। চতে আনিছে বহাগৰ বতৰা। চত মাহতে ব্যস্ততা বাঢ়ে ঢোল মেৰামতি বা নিৰ্মাণ কৰা ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ। ৰঙালীৰ বাবে ঢোল পেঁপা গগনা সাজু কৰিছে অসমীয়াই। ৰাজ্যৰ আন প্ৰান্তৰ সমান্তৰালকৈ গোৱালপাৰাৰ কৃষ্ণাই থকা বাদ্যযন্ত্ৰৰ প্ৰতিষ্ঠান বাদ্যশ্ৰীটো ব্যস্ততাৰ অন্ত নাই এতিয়া। পুৰণি ঢোল মেৰামতিৰ লগতে নতুনকৈ ঢোল নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰিছে নিৰ্মাতাসকল। ঢোল ক্ৰয় কৰিবলৈ অহা যুৱক যুৱতীসকলে এই স্থানতে জুৰিলে বিহু গীতো। ঢুলীয়া ঢোলৰ চাপৰৰ লগে লগে বিহু গীতৰ কলি গুণগুণালে নাচনীয়ে। সবে কানে বহাগৰ বতৰা
আৰু এই বহাগৰ আগমনৰ লগে লগে আচলতে দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী অসমীয়াৰ দেহ মন হাতখন আটখন হৈ পৰে, দেহ মন উতলা হৈ পৰে। আৰু সমান্তৰালভাৱে কিন্তু ব্যস্ততা বাঢ়ে ঢোল নিৰ্মাণ কৰা ব্যৱসায়িক প্ৰতিষ্ঠানসমূহতো। মই এতিয়া উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ কৃষ্ণাৰ বাদ্যশ্ৰী যি ঢোল নিৰ্মাণৰত ব্যৱসায়িক প্ৰতিষ্ঠান, এই ব্যৱসায়িক প্ৰতিষ্ঠানখনত। আৰু ইয়াত দেখিবলৈ পোৱা হৈছে যথেষ্ট ব্যস্ততা বাঢ়িছে, কিয়নো বিগত দুটা বছৰ ক'ভিডৰ কাৰণে আচলতে ঢোলত চাপৰ মাৰিব পৰা নাছিলে। অসমৰ অসমীয়া ডেকাসকলে কঁকাল ভাঙিব পৰা নাছিলে, যুৱতীসকলে। আৰু তাৰপিছত কিন্তু এইবাৰ পৰিৱেশ কিছু সলনি হৈছে, ক'ভিড পৰিস্থিতি ঘাম কাটিছে, আৰু সেইকাৰণে দেখিবলৈ পোৱা গৈছে বহাগৰ প্ৰাকখনত ছটমাহতে এতিয়া ব্যস্ততা বাঢ়িছে এনেধৰণে। আৰু মোৰ সতীৰ্থ সেই দৃশ্য দেখুৱাব আপোনালোকক। এয়া হৈছে কৃষ্ণাৰ নিকটৱৰ্তী যি বাদ্যশ্ৰী ব্যৱসায়িক প্ৰতিষ্ঠানৰ দৃশ্য, ঢোলৰ নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰিছে। তেনেধৰণে সমতল কেন্দ্ৰীয় ঢোল নিৰ্মাণ কৰিবৰ কাৰণে বা মেৰামতি কৰিবৰ কাৰণে এনেধৰণে ডেকা গাভৰুসকল আহি ইয়াতে আহিছে। আৰু সমান্তৰালভাৱে কিন্তু বিহু এফাকি তেখেতসকলে গাইছে, কাৰণ বিহু বুলি ক'লে, ঢোল বুলি ক'লে আচলতে বিহু নাম এফাকি হ'ব নহ'ব, সেইটো আচলতে হ'বই নোৱাৰে। আৰু সেইকাৰণে এনেধৰণে বিহু নাচি নাচি বিহু যি ঢোল সেয়া নিৰ্মাণ কৰিবৰ কাৰণে তেখেতসকলে এই ব্যৱসায়িক প্ৰতিষ্ঠানখনলৈ আহিছে। আৰু পোনে পোনে মই সেই দৃশ্য মোৰ সতীৰ্থক দেখুৱাই যাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। যুৱতী এগৰাকী আছে সুধিবলৈ বিচাৰিম, যিহেতু দুটা বছৰে ক'ভিডৰ কাৰণে আমি বিহু উদযাপন কৰিব পৰা নাছিলোঁ, ঢোলত চাপৰ কৰিব পৰা নাছিলে, কঁকাল ভাঙিব পৰা নাছিলে নাচনীসকলে, এইবাৰ পৰিস্থিতি কিছু ঘাম কাটিছে, কেনেকুৱা ধৰণৰ? বহুত ভাল লাগিছে। আমি যোৱা দুবছৰৰ পৰা আমি নাচিব পৰা নাই, ঘৰৰ ভিতৰতে আছিলোঁ। বহাগটো আমি কেনেকৈ কটাইছোঁ সেইটো আমিহে গম পাওঁ যে আমি কিমান দুখত বহাগটো কটাইছোঁ। গতিকে দুবছৰ পিছত এইবাৰ বিহু আশা কৰিছোঁ, এইবাৰ বিহু আমি বহুত উলহ মালহেৰে উদযাপন কৰিম। আৰু এইধৰণে উজনিৰ পৰা নামনিলৈ চলিছে এতিয়া বহাগক আদৰাৰ ব্যাপক প্ৰস্তুতি। তাঁতশালতো ব্যস্ততা বাঢ়িছে শিপিনীৰ, বিহুৰ আখৰাত ব্যস্ত ডেকা গাভৰু। সমান্তৰালকৈ ব্যস্ততা বাঢ়িছে বাদ্যযন্ত্ৰ প্ৰতিষ্ঠানসমূহত, দিন ৰাতি একাকাৰ কৰি। এইধৰণে নগাৰ ঢিঙৰ দৃশ্য দেখুৱাবলৈ লৈছোঁ। এইবাৰ ঢোল বাদ্য নিৰ্মাণ কৰা শিল্পীসকলেও ঢোল প্ৰস্তুত কৰিছে, বিক্ৰীৰ বাবে সাজু কৰিছে, মেৰামতি কৰিছে, বিক্ৰীৰ বাবে সাজু কৰিছে। ক'ভিড সৃষ্ট পৰিৱেশৰ বাবে বিগত দুটা বছৰে অসমীয়াই হেঁপাহৰ ৰঙালী বিহুটি উদযাপন উলহ মালহেৰে কৰিব পৰা নাই। আৰু এইবেলি শিথিল পৰিস্থিতিৰ বাবে শিল্পীসকলৰ মুখত হাঁহি বিৰিছে। যোৱাবাৰ দুটা বছৰটো লকডাউনত বিহু নহ'লেই, এইবাৰ বৰ্তমান অলপ ভালেই দেখা পাইছোঁ। আৰু বহুত আঁতৰ আঁতৰৰ পৰা কাষ্টমাৰ আহিছে, ডিব্ৰুগড়, তিনিচুকীয়া, মৰিগাঁও, ঢেকাজুলি গৈ আছে, আৰু বাহিৰে বাহিৰৰ পৰা খবৰ আহিছে। ইয়াৰে সৈতে সময় হ'ল এতিয়াৰ বাতৰিৰ পৰা বিদায় লোৱাৰ। ধন্যবাদ।